চেণ্টাৰ কলংপাৰা চাম। এতিয়া বৰ্তমান মই আছোঁ নৈ আৰু এইখিনি সৰিয়হতলী বুলি কয়। ইয়াত সাংঘাতিক এটা অপূৰ্ব দৃশ্য দেখিলোঁ, গতিকে আপোনালোকেও দেখাওঁ, অসমৰ ৰাইজেও চাওক। কলংপাৰা চামত চাওক কি দেখাই আছোঁ মই, কি সুন্দৰ এটা সাংঘাতিক ভাবিব নোৱাৰা দৃশ্য দেখিছোঁ আজি, বহুত ভাল লাগিছে। এইটো চাওক, এটা পুখুৰী হয় এঘৰ মানুহৰ, ইয়াত ফাৰ্ম আছে, ফাৰ্ম হাউচ আছে। এই ফাৰ্ম হাউচত হাঁহ চাহ চৰি আছে। চ' এইখিনিতো ঠিকেই আছে, কিন্তু যিটো দেখাব গৈ আছোঁ সেইটো ছাছপেঞ্চত আছে। চাওক কি ধুনীয়াকৈ, চাওক ইমান বগলী, চাওক ভাবিব নোৱাৰা বগলী। ইয়াত বগলী বাঁহ লৈছে, ইয়াত পোৱালি উঠাই কৰা এনেকুৱা ছিজনতে আহে, চব প্ৰত্যেক বছৰে আহে। খুব সুন্দৰ এটা মনোৰম দৃশ্য হয়, বহুত মানে হাজাৰ হাজাৰ বগলী। চাওক কিমান বহুত বগলী, ভাবক। এটা জেগাত থকাটো সাংঘাতিক এটা বিৰল দৃশ্য দেখিলোঁ আজি, বহুত ভাল লাগিছে। সন্ধিয়াৰ সময় হয় আৰু বেছি দেখিলে হয়, নহ'লে চব আহি পেলাই ইয়াতে থাকে, কিন্তু কোনো হানি বিঘিনি নঘটাই। গাঁৱৰ মানুহে একো নকৰে, গৃহস্থকো অনুমতি লৈ পেলাই মই ভিডিঅ' কৰিছোঁ, যাতে তেখেতসকলক একো অসুবিধা নহয় এই চৰাইখিনিৰ। বহুত সুন্দৰ, চাওক এটা সাংঘাতিক সাংঘাতিক দৃশ্য। মইতো একদম সাংঘাতিক ভাল লাগিছে, মোৰ বহুত ভাল লাগিছে। ইমান ধুনীয়া, চাওক কি ধুনীয়া। চব বগলী, মানে হাজাৰ হাজাৰ বগলী ইয়াত বসবাস কৰিছে, আৰু এইটো ছিজনতে ইয়াত আহে। এইটো আপোনাৰ নৈ সৰিয়হতলী লগত হয়। মই মহোৎসৱ ভিডিঅ' কালেক্ট কৰিবৰ কাৰণে আহিছিলোঁ, তেতিয়া এইখিনি দেখা পালোঁ। চব ভিডিঅ'টো আপলোড কৰিছোঁ, আপোনালোক চাব ভিডিঅ'টো, বহুত ভাল লাগিছে। চাওক কিমান সুন্দৰ, চাওক চব বগলী হয়, ইমান বগলী, বাপৰে। মানে বাঁহ 3জোপা আছে ইয়াত, এনেকুৱা এটা জেগা নাই য'ত মানে বগলী থাকিবলৈ জেগা নাই, ঠাই নোহোৱা নিচিনা এটা পৰিৱেশ। চাওক কিমান সুন্দৰ, কি মন গৈছে ইয়াত থাকিবৰ কাৰণে, এইটো কোনেও কল্পনা কৰিব নোৱাৰে যে ইমান ভাল নিৰাপদ জেগা এটা বিচাৰি পাইছে। একচুৱেলি গৃহস্থ ঘৰক ধন্যবাদ দিব লাগিব, যোনে একো হানি বিঘিনি নঘটোৱাকৈ, কাকো একো কৰিব নিদিয়াকৈ বগলীখিনি ৰাখিছে। বহুত ভাল লাগিছে। মই বহুত পানী কাউৰীও দেখিছোঁ, পানী কাউৰী বহুত আছে ইয়াত, পানী কাউৰীও বহুত আছে, বগলী আছে প্লাছ পানী কাউৰীও বহুত আছে। কিন্তু নিজৰ জেগা বিচাৰি এটা যুদ্ধ হৈ আছে, ৰাতিটো যেন ইয়াত শান্তিকৈ থাকিব পাৰে তাৰ কাৰণে। আপোনালোকে ভাবিছে যে আৰু ওচৰৰ পৰা কৰিব লাগিছিলে, কিন্তু মই ভবা নাই যে বেছি ওচৰত গৈ পেলাই এই পক্ষীখিনিক ডিষ্টাৰ্ব দিওঁ। কি সুন্দৰকৈ সন্ধিয়া পৰত আহি পেলাই বহিছেহি, গতিকে ডিষ্টাৰ্ব দিব মই বিচৰা নাই। ভাবিব নোৱাৰিব, মানে হাজাৰ হাজাৰ বগলী ইয়াত আছে। এই 3জোপা বাঁহত হাজাৰ হাজাৰ বগলী আছে, আৰু প্লাছ যিটো আপোনাৰ পানী কাউৰী বুলি কয়, পানী কাউৰীও মই দেখিছোঁ, পানী কাউৰীও আছে। সাংঘাতিক এটা, বহুত ভাল লাগিলে আজি চাই, বহুত সুন্দৰ।